প্ৰথমে মই সকলোকে নিতাকিচেন চেনেললৈ স্বাগতম জনালোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ ৰৌ মাছৰ এটা খুবেই ধুনীয়া ৰেচিপি। আৰু এই ৰেচিপিটো যোৱাকালি মই দিনত বনাইছিলোঁ আৰু খাবলৈ খুবেই টেষ্টি হৈছিল আৰু সকলোৱে এই মাছৰ জোলকণ খাই ভাল পালে। আৰু মই ভাবিলোঁ এই ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। তেন্তে আহকচোন এই ৰেচিপিটোনো মই কেনেকৈ বনাইছিলোঁ তাকে আপোনালোকক দেখুৱাওঁ। এতিয়া প্ৰথমে মই গেছৰ ওপৰত এখন কেৰাহী পাতি দিছোঁ আৰু কেৰাহীখনতে মই জোখমতে মিঠাতেল দি লৈছোঁ আৰু মিঠাতেল দিয়াৰ পিছতে ইয়াত মই প্ৰথমে মাছখিনি ফ্ৰাই কৰিম। আৰু মাছখিনি ফ্ৰাই কৰিবৰ বাবে মই এয়া ৰৌ মাছ লৈ লৈছোঁ। ৰৌ মাছখিনিত মই নিমখ হালধি সানি এইখিনি ৰেডি কৰি ল'লোঁ আৰু এইখিনি এতিয়া আমি ভালকৈ ভাজি ল'ম। মাছখিনি ভালকৈ ইলুটি সিলুটি কৰি ৰঙা হোৱালৈকে আমি মাছখিনি ভাজিম। মাছ ভজা হৈ গৈছে। এতিয়া মই এখন প্লেটত মাছখিনি উঠাই ৰাখিম। আৰু কেৰাহীত যিখিনি তেল বাচি গৈছে তাত আৰু অকণমান তেল দি দিছোঁ। তেলখিনি পকি উঠিলে আমি তাত প্ৰথমে দি দিম সৰিয়হখিনি ভালকৈ ফুটি উঠিবলৈ দিছোঁ। তাৰপিছতে দি দিম ইয়াত নৰসিংহ পাত। এই মাছৰ আঞ্জাখনত যদি এনেকৈ নৰসিংহ পাত দি দিয়ে ইয়াৰ মাছৰ আঞ্জাখনৰ টেষ্টটো খুবেই ভাল হয়। আৰু ভালকৈ এনেকৈ ভাজি দিছোঁ। এতিয়া তাতে দি দিছোঁ মই কাটি লোৱা দুটা পিঁয়াজ। পিঁয়াজখিনি মই সৰু সৰুকৈ কাটি লৈছোঁ আৰু আপোনালোকে এইটো পেষ্টটো বনাই ল'ব পাৰে। মই সৰু সৰুকৈ কাটি দিছোঁ আৰু অলপ সময় ভালকৈ ভাজিলে এইখিনি সুন্দৰকৈ গলি যাব। অলপ সময় ভজাৰ পিছতে তাত মই এচামুচ নহৰু আদা বটা দি দিম। নহৰু আদা বটাখিনি দিয়াৰ পিছতো আমি অলপ সময় এনেকৈ ভালকৈ ভাজিম। এতিয়া তাতে দি দিম কাটি ৰখা দুটা বিলাহী। বিলাহী দিলে আচলতে খাবলৈতো টেষ্ট হয় আৰু ইয়াৰ কালাৰটো খুব ধুনীয়া হয়। খুব ভালকৈ এনেকৈ লৰাই দিছোঁ আৰু বিলাহীখিনি যেতিয়ালৈকে গলি নাযায় আমি এনেকৈ লৰাই থাকিম আৰু খুব ভালকৈ ভাজিব লাগে এইখিনি। বিলাহীখিনি ভাজ খাই গৈছে, গলি গৈছে। এতিয়া মই তাতে দি দিম মছলাখিনি। মছলাৰ ভিতৰত মই লৈছোঁ ধনিয়া গুড়ি এচামুচ, জিৰা গুড়ি, হালধি গুড়ি আৰু নিমখ লৈছোঁ। এইখিনি দি ভালকৈ লৰাই দিছোঁ। এতিয়া মই এইখিনি অলপ সময় ভালকৈ সিজিবলৈ ঢাকোন মাৰি এনেকৈ ৰাখি দিছোঁ। 2 মিনিটমান সময় ৰাখিলে হ'ব। 2 মিনিটমান সময়ৰ পিছত এইখিনি পুনৰ মই এনেকৈ লৰাই দিছোঁ আৰু এই মছলাখিনিৰ পৰা চক তেল বিৰিঙি উঠিছে। এতিয়া মই তাতে দি দিম পানী। ইয়াত মই গৰম পানী ব্যৱহাৰ কৰিছোঁ। পানী আপোনালোকে নিজৰ আন্দাজ মতে দি দিব, যিমানটো বহুত বেছিও পানী দিব নালাগে। তাতে দি দিছোঁ কেঁচা জলকীয়া। মই ইয়াত দুটা কেঁচা জলকীয়া মাজত ফালি দিছোঁ আৰু এটা এনেই নফলাকৈয়ে দিছোঁ, নহ'লে খুব বেছি জ্বলা হৈ যাব পাৰে। এতিয়া তাত ফ্ৰাই কৰি ৰখা মাছখিনি দি দিছোঁ। মাছখিনি দিয়াৰ পিছতো এই আঞ্জাখন আমি খুব ভালকৈ উতলিবলৈ দিব লাগে, তেতিয়াহে আঞ্জাখনৰ টেষ্টটো খুব ধুনীয়া ওলায়। এতিয়া এইখিনি আমি প্ৰায় 3 মিনিটমান সময়ৰ বাবে ঢাকোন মাৰি কম জুইত এনেকৈ ৰাখি দিম। 3 মিনিটৰ পিছত
মাছৰ জোলখন ধুনীয়াকৈ এয়া চক উতলি আছে আৰু সুন্দৰকৈ হৈ গৈছে। এতিয়া আমি গেছটো অফ কৰি দিম। আপোনালোকে মাছৰ এই ৰেচিপিটো চাই কেনে পালে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।